আহিছো, ইজৰাইল এতিয়া যিকোনো মুহূৰ্ততে ধ্বংসস্তূপত পৰিণত হ'ব পাৰে, কিয়নো ইজৰাইলৰ বিৰুদ্ধে এতিয়া মহাশক্তিধৰ ৰাছিয়া ওলাই আহিছে, ইৰাণৰ সমৰ্থনত ওলাই আহিছে, ৰাছিয়া ব্লু প্ৰিণ্ট ৰচনা কৰিছে, এতিয়া যিকোনো মুহূৰ্ততে ইজৰাইলৰ সকলো চহৰতে এৰিব পাৰে মিছাইল, এটা ভয়ংকৰ পৰিস্থিতি পুনৰ সৃষ্টি হ'বলৈ গৈ আছে মধ্য প্ৰাচ্যতে, আৰু সেইবাৰ শেষবাৰৰ বাবে সকিয়নি প্ৰদান কৰিছে ইৰাণ আৰু ৰাছিয়াৰ তৰফৰ পৰা। মুঠতে ইজৰাইলৰ সন্মুখত এতিয়া ভয়ংকৰ বিপদ নামি আহিছে, এটা বছৰ সম্পূৰ্ণ হৈছে মধ্য প্ৰাচ্যৰ এই যুদ্ধ, আৰু এটা বছৰৰ দিনটোতে এতিয়া পুনৰ ৰাছিয়াৰ তৰফৰ পৰা আহিছে ভয়ংকৰ ভাবুকি ইজৰাইলৰ বাবে। এতিয়া বিপদত পৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহু, এইবাৰ ইৰাণৰ সমৰ্থনত থিয় দিছে মহাশক্তিধৰ ৰাছিয়া, মহাশক্তিধৰ ৰাছিয়াই এতিয়া সহায় কৰিছে ইৰাণক, যিকোনো মুহূৰ্ততে শেষ হ'ব পাৰে ইজৰাইল, ইৰাণৰ প্ৰতি এতিয়া সমৰ্থন জনালে ৰাষ্ট্ৰপতি পুতিনে। সকলোৰে যিহেতু ৰাছিয়াৰ ভ্লাডিমিৰ পুতিনে আচলতে কি সিদ্ধান্তত উপনীত হয় তাক লৈ আচলতে সকলোৰে দৃষ্টি নিবদ্ধ আছিলে, আৰু শেহতীয়াকৈ ইৰাণৰ সমৰ্থনত ওলাই আহিছে ইজৰাইলৰ বিৰুদ্ধে এতিয়া একত্ৰিত হৈছে সকলো ইছলামিক ৰাষ্ট্ৰ, আফগানিস্তানৰ পৰা আফগানিস্তানৰ পৰা ইয়েমেনলৈকে, ইৰাকৰ পৰা লেবাননলৈকে সকলো একত্ৰিত হৈছে। বিপৰীতে বহু পশ্চিমীয়া দেশে এতিয়া সংগ এৰিছে ইজৰাইলৰ, ভয়তে ইজৰাইলৰ সংগ এৰিছে পশ্চিমীয়া দেশসমূহে, এক ভয়াৱহ পৰিস্থিতি এতিয়া মধ্য প্ৰাচ্যত। ইজৰাইলক সম্পূৰ্ণৰূপে নিশ্চিন্ত কৰাৰ লক্ষ্যৰে ব্লু প্ৰিণ্ট ৰচনা কৰিছে, বিশ্বৰ মানচিত্ৰৰ পৰা যিকোনো মুহূৰ্ততে নাইকিয়া হৈ যাব পাৰে এতিয়া ইজৰাইল, আৰৱকে ধৰি বিশ্বৰ সকলো মুছলমানক এতিয়া একত্ৰিত হোৱাৰ আহ্বান জনাইছিল আয়াতুল্লাহ খামেনেয়ি, আৰু তাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে সকলো একত্ৰিত হৈ ইজৰাইলৰ বিৰুদ্ধে থিয় দিছে। মুছলমানসকল একেলগে থাকিলে আল্লাহে তেওঁলোকৰ ওপৰত ৰহম কৰিব বুলি মন্তব্য কৰিছিল, আৰু সেই মন্তব্যৰ পিছতে এতিয়া ইজৰাইলৰ বিৰুদ্ধে সকলো ওলাই আহিছে, এইবাৰ ইৰাণৰ সমৰ্থনত থিয় দিছে মহাশক্তিধৰ ৰাছিয়া। ভয়ংকৰ পৰিস্থিতি প্ৰমাদ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। উল্লেখ কৰিব লাগিব যে 8-7 অক্টোবৰ দিনা অৰ্থাৎ আজিৰ দিনটোতে বিগত বৰ্ষত মধ্য প্ৰাচ্যত যুদ্ধৰ ঘোষণা হৈছিল, আৰু সেই যুদ্ধক আচলতে সমগ্ৰ বিশ্বজুৰি তৃতীয় বিশ্বযুদ্ধৰ ঘোষণা হৈছিল নেকি বুলি সকলোৱে মন্তব্য কৰিছিল, আৰু সেই সময়ত যিহেতু আমেৰিকা যুক্তৰাষ্ট্ৰৰ তৰফৰ পৰা সামৰিকভাৱে, আৰ্থিকভাৱে আৰু সকলো ধৰণে আচলতে সহযোগিতা আগবঢ়াইছিল, যুদ্ধৰ ক্ষেত্ৰত নামি পৰিবলৈ ইজৰাইলক যিমান শক্তি লাগে সকলো শক্তি আগবঢ়াইছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ তৰফৰ পৰা, আৰু সেই মুহূৰ্ততে আমেৰিকাক কিন্তু সকলো দেশে বাধা দিছিল, পশ্চিমীয়া সকলো দেশেও বাধা দিছিল, পশ্চিমীয়া ৰাষ্ট্ৰসমূহে বাধা দিছিল, বিশ্বৰ অন্যান্য ইছলামিক ৰাষ্ট্ৰসমূহে বাধা দিছিল, আমেৰিকা যুক্তৰাষ্ট্ৰক বাৰে বাৰে প্ৰতিশ্ৰুতি প্ৰদান কৰি দিয়া হৈছিল যে ইজৰাইলক যদি সমৰ্থন কৰে তেনেহ'লে কিন্তু আগন্তুক সময়খিনি আমেৰিকা যুক্তৰাষ্ট্ৰৰ বাবে ভয়ংকৰ বিপদ হ'ব পাৰে, বিশেষকৈ ৰাছিয়াৰ ভাবুকিৰ সন্মুখীন হ'ব পাৰে, ৰাছিয়াৰ আক্ৰমণৰ সন্মুখীন হ'ব পাৰে বুলি আমেৰিকা যুক্তৰাষ্ট্ৰক বাৰে বাৰে প্ৰতিশ্ৰুতি প্ৰদান কৰি থকা হৈছিল। কিন্তু তাৰ পিছতো আমেৰিকাই প্ৰাথমিক অৱস্থাৰ পৰাই আচলতে সমৰ্থন কৰি আহিছিল, কিন্তু আমেৰিকাৰ সমৰ্থনত সেই সময়ত ইজৰাইলক যিসমূহ পশ্চিমীয়া দেশে সমৰ্থন আগবঢ়াইছিল সেই পশ্চিমীয়া দেশসমূহে কিন্তু এতিয়া ইজৰাইলৰ সংগ এৰিছে। মেক্সিকোৰ পৰা আৰম্ভ কৰি সকলো দেশতে ইজৰাইলৰ বিৰুদ্ধে বৃহৎ প্ৰতিবাদী কাৰ্যসূচী দেখিবলৈ পোৱা গৈছিল, লাখ লাখ লোক ওলাই আহিছিল ৰাজপথলৈ, সকলো স্তব্ধ হৈ পৰিছিল, যি আচলতে পেলেষ্টাইনী নাগৰিকৰ প্ৰতি এক অমানৱীয় আক্ৰমণ চলাইছিল ইজৰাইলে, বেঞ্জামিন নেতানিয়াহুৰ নেতৃত্বত ইজৰাইল ডিফেন্স ফৰ্চে যি ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছিল, গাজাৰ উত্তৰ পূব পশ্চিম সকলো ধ্বংসস্তূপত পৰিণত কৰি দিছিল, তাৰ বিপৰীতে ওলাই আহিছিল লাখ লাখ মুছলমান লোক। সকলোৱে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুক বাৰে বাৰে আহ্বান জনাইছিল যুদ্ধ বন্ধ কৰিবলৈ, কিন্তু বেঞ্জামিন নেতানিয়াহু নিজৰ ওচৰতে স্থিতি অনুৰোধৰ, মুঠতে পেলেষ্টাইন ধ্বংস কৰাৰ সমান্তৰালভাৱে হামাছক যিসকল যিসমূহ সংগঠনে, সন্ত্ৰাসবাদী সংগঠনে যিসমূহে সহায় কৰিছিল সকলো লোককে বন্ধ, সকলো দল সংগঠনকে আচলতে স্তব্ধ কৰি দিয়াৰ, নিষেধ কৰি দিয়াৰ ভাবুকি প্ৰদান কৰি বেঞ্জামিন নেতানিয়াহুৱে 1.5 বছৰ দিন ধৰি যুদ্ধ অব্যাহত ৰাখিছিল, আৰু সেই যুদ্ধতে এতিয়া ভয়ংকৰ পৰিণতি দেখিবলৈ পোৱা গৈছে, কিয়নো বেঞ্জামিন নেতানিয়াহুৰ সেই যি নিজৰ স্থিতি, নিজৰ স্থিতিৰ বাবে এতিয়া বিপদ নমাই আহিছে, এফালে হামাছ নিষেধ কৰাৰ চক্ৰ সন্মুখত ৰাখি আনফালে লেবাননত আক্ৰমণ চলাইছিল, লেবাননৰ হিজবুল্লাক আক্ৰমণ চলাইছিল, হিজবুল্লাৰ সেনাধ্যক্ষক হত্যা কৰিছিল নৃশংসভাৱে, আৰু তাৰ পিছতে এতিয়া হিজবুল্লা আক্ৰমণাত্মক হৈ পৰিছে, আৰু তাৰ পিছতে ইজৰাইলত ভয়ংকৰ আক্ৰমণ চলাইছে, ইজৰাইলত 2-3 দিন পূৰ্বে যি ভয়াৱহ আক্ৰমণ চলাইছিল সেই আক্ৰমণৰ প্ৰত্যুত্তৰ দিবলৈ গৈ উত্তৰ গাজাৰ পৰা সম্পূৰ্ণ পেলেষ্টাইন লোকক আঁতৰি যাবলৈ ইজৰাইলৰ পৰা পুনৰ হুংকাৰ প্ৰদান কৰিছিল, সেই হুংকাৰেৰে মছজিদ স্কুল সকলোতে ৰকেট নিক্ষেপ কৰিছিল, আইৰণ জোম নিক্ষেপ কৰিছিল, আৰু সেই যি আচলতে অমানৱীয় ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ সেই অমানৱীয় যি আচলতে কাৰ্য আছিল তাক লৈ সমগ্ৰ বিশ্বজুৰি সমালোচনাৰ পাত্ৰ হৈছিল, আৰু ইয়াৰে এতিয়া পৰিণতি দেখিবলৈ পোৱা গৈছে।
কিভাবে বিপদ পড়বলগা হয়েছে বিশেষকৈ প্রধানমন্ত্রীগী সিদ্ধান্তর যুদ্ধ অব্যাহত রাখার যে সংকল্প আছে সেই সংকল্পর বিপদ পড়বলগা হয়েছে নিজের প্রাণ রক্ষার বাবে এটা ভগবানক কাকতি মিনতি করবলগা পরিস্থিতির সৃষ্টি হয়েছে মধ্যপ্রাচ্যত সেখানে ক্রমাৎ যুদ্ধ অব্যাহত আছে মধ্যপ্রাচ্যত আজি এটা বছর সম্পূর্ণ হয়েছে সাত অক্টোবর বিগত বর্ষত সাত অক্টোবর এই যুদ্ধের ঘটনা হয়েছিল মধ্যপ্রাচ্যত আর সেই সাত অক্টোবর পিছত এটা ক্রমাৎ দেখবলে পাওয়া গেছে প্রতিটি দিনে আসলে মধ্যপ্রাচ্যর আকাশ মার্গত দেখবলে পাওয়া গেছিল যুদ্ধ বিমান আর সাগরের পরও দেখবলে পাওয়া গেছিল যুদ্ধ জাহাজ আর সমাজ মার্গতে দেখবলে পাওয়া গেছিল দিনে নিশায় রকেট নিক্ষেপ করা হয়েছিল জোয়া গুলি বারুদরে মুঠতে সম্পূর্ণ আকাশ আবরি আছিল মধ্যপ্রাচ্যর এই পরিস্থিতির মাজত রাশিয়ার তরফের পরও যুদ্ধ শান্ত হবলৈ এক প্রকার আহ্বান জানাইছিল কিন্তু সেই আহ্বানলৈ কোনো ধরনের ভ্রুক্ষেপ নাছিল ইসরায়েলের প্রধানমন্ত্রীগীর আর যার পরিণতি এটা দেখবলে পাওয়া গেছে রাশিয়ায় পূর্ণ সমর্থনের কথা মুক্তিভাবে স্পষ্ট করে দিয়েছে রাশিয়ায় যে ইরানক পূর্ণ সমর্থন জানাইছে সেই কথা উল্লেখ করেছে কেন ইরান সমর্থিত যে হিজবুল্লাহ হিজবুল্লাহর সেনাধ্যক্ষর হত্যার পিছত আজি এটা বছর সম্পূর্ণ হওয়ার দিনায় পাঁচটাকৈ রকেটে নিক্ষেপ করে দিছে ইসরায়েলের হাইফা শহর আর কেবল হাইফা শহরেই নহয় আগন্তুক চৌব্বিশ ঘণ্টার ভিতর ইসরায়েলের প্রতিখন চহরতে শক্তিশালী মিসাইল এরার কথা ইতিমধ্যে ইরান সমর্থিত হিজবুল্লাই ভাবুকি প্রদান করার পিছতে ইরানক এটা পূর্ণ সমর্থনের কথা রাশিয়ার তরফের পর মুক্তি করে দিয়া হয়েছে গতি রাশিয়ায় যদি এই যুদ্ধে অংশগ্রহণ করে নিশ্চিতভাবে এক তৃতীয় বিশ্বযুদ্ধ পরিণত হব আর নিশ্চিতভাবে মধ্যপ্রাচ্যের সম্পূর্ণরূপে বিশ্বর মানচিত্রের পর নোহোৱা হয়ে যাব ইসরায়েলের দরে এখন দেশ আর এয়া ভুল ইসরায়েলের প্রধানমন্ত্রীগুলিয়ে এয়া যে ভুল সেই কথা সকল বিশ্বর রাষ্ট্রসমূহে এটা কব বিচারিছে সকল ইসলামিক রাষ্ট্র এটা সমর্থন করেছে রাশিয়াক সকল ইসলামিক রাষ্ট্র এটা সমর্থন করেছে ইরানক আর ইয়ার বিপরীতে এই যে ইরান রাশিয়া সকল যে একত্রিত হওয়ার ইঙ্গিত দেখবলে পাইছে এফালে ভ্লাদিমির পুতিনের যে মুকলি সমর্থন ইরানলৈ সেই সমর্থনলৈ এটা লক্ষ্য রাখি পশ্চিমীয়া প্রতিখন দেশে এটা ইসরায়েলের সংগ এৰিছে এনে অবস্থাত আমেরিকা যুক্তরাষ্ট্রই কি করব আমেরিকা যুক্তরাষ্ট্রর ভবিষ্যৎ যে লক্ষ্য বা ভবিষ্যৎ উদ্দেশ্য কি আছিল প্রথম অবস্থায় যেহেতু আমেরিকা যুক্তরাষ্ট্রর এই যে যুদ্ধত ইসরায়েলক সমর্থন এই সমর্থনক এক প্রকার একাংশ রাজনৈতিক ষড়যন্ত্র বুলি উল্লেখ করেছিল কিন্তু রাজনৈতিক ষড়যন্ত্র হয় বা নহয় কি পিছর কথা কিন্তু বর্তমান অবস্থা পশ্চিমা দেশসমূহে যেহেতু মধ্যপ্রাচ্যতে ইসরায়েলর সংগ এৰিছে ঠিক এনে অবস্থাত আমেরিকা যুক্তরাষ্ট্রর পরবর্তী পদক্ষেপ কি হব সেয়া সমগ্র বিশ্ববাসী কিন্তু দৃষ্টি নিবদ্ধ আছে আমেরিকার ওপর আর সমান্তরালভাবে রাশিয়ায় যদি ভয়ঙ্কর আক্রমণ চলল হয় ইরানের সমর্থনত ইসরায়েলক তেনেহলে সম্পূর্ণরূপে চৌত্রিশ ঘণ্টার ভিতরতে বিশ্বর মানচিত্রের পর নোহোৱা হয়ে যাব ইসরায়েল কেন ব্লু প্রিন্ট রচনা করেছে ইতিমধ্যে শক্তিশালী মিসাইল প্রস্তুত করে ইতিমধ্যে আকাশ মার্গত এড়িবলৈ সাজু হয়েছে রাশিয়া ইরান।